30 মেত এক অবাঞ্ছিত পরিস্থিতিত গোলাঘাটত আরক্ষীৰ গুলীত নিহত হৈছিল এজন যুৱক দেখা পোৱা গৈছিল এই ঘটনাক লৈ তীব্র চাঞ্চল্য সৃষ্টি হৈছিল আৰু এই ঘটনা সংঘটিত হৈছিল 30 মেত এক অবাঞ্ছিত পরিস্থিতিত গোলাঘাটত আরক্ষীৰ গুলীত নিহত হৈছিল আৰু যে ঘটনাক লৈ দেখা পোৱা গৈছিল এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল নিহত হোৱা বাবা শ্যামৰ পৰিয়ালত অবৰ্ণনীয় পৰিস্থিতিৰ সূচনা হৈছিল একমাত্ৰ উপাৰ্জনকাৰীৰ মৃত্যুত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে এতিয়া পৰিয়ালটোৰ দুগৰাকী কন্যা আছে আৰু বৃদ্ধা মাতৃৰ সৈতে দুচকুৰে অন্ধকাৰ দেখিছে বাবা শ্যামৰ পত্নী ববী গগৈ শ্যামে আৰ্থিক অনাটনৰ বাবে আনুষ্ঠানিক শিক্ষা গ্ৰহণৰ পৰাও বঞ্চিত হৈছে বাবা শ্যামৰ জ্যেষ্ঠ কন্যা এঘাৰ মহীয়া সন্তানক কোলাত লৈ শোকত ভাগি পৰিছে ববী গগৈ শ্যাম আৰু এই সন্দৰ্ভত আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাব মুস্তাক হুছেইনে হৈছক প্ৰসংগ হ'ল যে যোৱা 30 মিনিট গোলাঘাটৰ কুমাৰপট্টিত সংঘটিত হৈছিল এক অবাঞ্ছিত ঘটনা এই ঘটনাত প্ৰাণ গৈছিলে বাবা শ্যাম নজন লোকৰ আৰক্ষীৰ গুলীত যুৱকজন মৃত্যু হৈছিলে আৰু তাৰ পিছত বাবা শ্যামৰ পৰিয়ালৰ এতিয়া এক দুৰ্দশা ছবি পোহৰলৈ আহিছে একমাত্ৰ উপাৰ্জনকাৰী বাবা শ্যামৰ মৃত্যুৰ পিছত এৰিয়া পৰিয়ালটোৰ নাজল নাথল অৱস্থা এসাঁজ খাই এসাঁজ খাবলৈ এতিয়া চিন্তা কৰিব লগা হৈছে পৰিয়ালটো কেৱল তেওঁ মাতৃ আৰু তেওঁৰ দুটি সন্তান আৰু পত্নী এই ঘৰটোত এতিয়া তেওঁলোকে থাকে আৰু এতিয়া মৃত্যুৰ পিছত দুয়োকে সহায় কৰিছিল যদিও এতিয়া আজিৰ দিনটোতো তেওঁলোকে খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে আমি কথা পাতিম তাৰ পূৰ্বে পৰিৱেশটো দেখুৱাইছোঁ আৰু কি পৰিস্থিতিত কি পৰিৱেশত আৰক্ষীয়ে গুলীচালনা কৰিবলগীয়া হৈছিলে সেই বিষয়েও আমি জানিবলৈ যত্ন কৰিম আৰু ইয়াতে উল্লেখ কৰিছোঁ এয়া চাওক বাবা শ্যাম মই তাৰ ফটোখন এই মুহূৰ্তত দেখুৱাইছোঁ যে ইতিমধ্যে মৃত্যু হৈছে বাবা শ্যাম আৰু সেই 30 তাৰিখৰ দিনাখন তেওঁৰ যি কাষৰে এটা পৰিয়ালৰ লগত তেওঁ সংঘাতত লিপ্ত হৈছিলে আৰু সেই সময়ত আৰক্ষী উপস্থিত হৈছিলে আৰক্ষী উপস্থিত হৈ বাবা শ্যামৰ লগত আৰক্ষীৰ সংঘাত হৈছিলে আৰু উপায়ন্ত হৈ আৰক্ষীয়ে গুলীচালনা কৰাত আঘাতপ্ৰাপ্ত অৱস্থাত চিকিৎসাধীন বাবা শ্যাম গুলীচালনাৰ 14 দিনৰ পিছত মৃত্যুমুখত পৰিছিলে আৰু এতিয়া পৰিয়ালটোৰ যিখন দুৰ্দশা ছবি তাৰপিছত পোহৰলৈ আহিছে আমি কথা পাতিম তেওঁ পত্নী আছে দুটি সন্তান আছে চাওক এতিয়া কি কৰিব কোনে শুনিব কাক ক'ব এই ধৰণৰ এতিয়া পৰিৱেশ সৃষ্টি হৈছে এতিয়া ঘৰখনত খাদ্য সামগ্ৰী নোহোৱা হৈছে ঠিক সমান্তৰালভাৱে তেওঁলোকে এতিয়া কি ধৰণে পৰিয়ালটো পোহপাল দিব তাৰ কাৰণে এতিয়া বিমূৰত পৰিছে এগৰাকী পত্নী বাবা শ্যামৰ আৰু তেওঁৰ দুটি সন্তান আছে মই কথা পাতিবলৈ বিমূৰত যত্ন কৰিম বাইদেউ আমি দেখিছোঁ গোটেই পৰিৱেশটো এতিয়া কি ক'ব একো খাবলৈ মেলিবলৈ একোৱে নাই কৰিবলৈ নাই কোনে আমাক চলাব মানুহটো যিমান মেণ্টেল হ'লেও আমাক তেনেকৈ কৰি মেলি খুৱাই আছিলে এতিয়া উপায় নাই কোনো আমাক কোনোফালে উপায় নাই হিমন্ত মামাওনো কি কয় একোৱে আমাক দিয়া নাই কিবা কি দিয়ে উপায় কৰি দিয়ক আৰু হিমন্ত মামাই এতিয়া তাৰমানে নিয়েতো কেনেকৈ আমাক হেৰি কৰিব উদ্ধাৰ কৰিব সেইটোৱে লাগে চলিবলৈ আমাৰ উপায় নাই কোনে দিব কোনে খুৱাব আমাক মানুহজনেই আছিলে এতিয়া মানুহজনেই নাই অকল চাই গাড়ী চলায়ো হাজিৰা কামো কয় চবেই কয় বাৰু হাজিৰা পৰিয়ালটো পোহপাল দি আছিলে স্কুললৈ যায় এই ডাঙৰ ছোৱালীজনী নাযায় এই নাযায় এই এতিয়া ইমান অকণমানি হৈছে এবছৰেই হোৱা নাই এঘাৰ মাহ চলি আছে ইয়াত নাই নাই কোনো সহায় চহায় কোনোৱে কোৱা নাই অকলে খাইছোঁ অকলে এনেকে এবাৰ খাইছোঁ এসাঁজ খাইছোঁ এসাঁজ নাই লঘনেই থাকোঁ এসাঁজ খাওঁ এসাঁজ নাখাওঁ তেনেকেই থাকোঁ হয় নিশ্চয়কৈ ইয়াৰ পত্নী সন্তান মই দেখুৱাইছোঁ এই মুহূৰ্তত মই তেওঁ মাতৃ আছে বাবা শ্যামৰ তেওঁৰ লগতো কথাটো যত্ন কৰিম আৰু ইতিমধ্যে কৈছে যে এসাঁজ যদি কথমপিঠ খাইছে তেওঁ আন সাঁজলৈ তেওঁলোকে চিন্তা কৰিব লগা হৈছে আৰু ইতিমধ্যে তেওঁলোকৰ যথেষ্ট খাদ্য বা তেওঁলোকৰ যি দৈনিক যি আহাৰ তেওঁলোকে গ্ৰহণ কৰে তাৰ কাৰণেও তেওঁলোকে অভাৱত সন্মুখীন হৈছে তেওঁলোকে দৈনিক চলা ফুৰা কৰিবলৈও অভাৱ হৈছে টকা পইচাৰ দূৰৈৰ কথা খাদ্যখিনি গোটাবলৈও তেওঁলোকৰ এতিয়া তেওঁলোকৰ হাতত এতিয়া হয় মুস্তাক হুছেইন আপোনাক ধন্যবাদ জনাইছোঁ দুৰ্ভগীয়া পৰিয়ালটোৰ দুখ দুৰ্দশা আমাৰ আগত দাঙি ধৰাৰ বাবে